মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা কেতিয়া হ'ব ইয়াৰ ওপৰত এটি প্ৰেছ বিজ্ঞপ্তি হৈ যায় য'ত নেকি বৰ্তমান শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই দুআষাৰমান মন্তব্য আগবঢ়াইছে। পোনপ্ৰথমে তোমালোকক সেই ভিডিঅ' ক্লিপিংটোৰ এটা সৰু ক্লিপ মই দেখুৱাইলোঁ, তাৰপিছত খুব চমুকৈ তোমালোকৰ আলোচনা কৰিম। তাৰপিছত টেটৰ ফলাফল বা ৰিজাল্টৰ ওপৰত তেখেতে কি ক'লে সেইটোও এটা ক্লিপ মই দেখুৱাম তোমালোকক। ঘৰত থকা টিভিটোতে মই ৰেকৰ্ড কৰিছোঁ, শ্বুট কৰিছোঁ, গতিকে বাহিৰৰ অকণমান ছাউণ্ড আছে, তাকে লৈ তোমালোকে যাতে বেয়া নোপোৱা। আজি মই সেবাৰ কাৰ্যালয়ত উপস্থিত হৈ অধ্যক্ষ আৰু সঞ্জীৱ ডাঙৰীয়াৰ লগত এই পৰীক্ষা অনুষ্ঠিত কৰা বিষয়খিনি আলোচনা কৰোঁ। পৰীক্ষা অনুষ্ঠিত কৰিব পৰা নোৱাৰাটো সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰিব আমাৰ কোভিড পৰিস্থিতিটো, ইয়াৰ অৱনতি ঘটে নে উন্নতি ঘটে। আমি আশাবাদী উন্নতি হ'ব, আৰু উন্নতি হ'লে পৰীক্ষা পতাৰ কাৰণে আমাৰ বিভাগ সম্পূৰ্ণৰূপে সাজু হৈ আছে। আমি 15 দিনৰ নটিচৰ ভিতৰত আমি পৰীক্ষা পাতিবৰ কাৰণে আমি সম্পূৰ্ণৰূপে সষ্টম হৈ আছো। গতিকে কোনো সিদ্ধান্ত এই মুহূৰ্তত হোৱা নাই। মেট্ৰিকত যিহেতু 6খন পেপাৰত পৰীক্ষা দিব লাগে, সেইটো আমি কমাই 3খনলৈ আনিম, ষ্টুডেণ্টৰ চইচৰ ওপৰত নিৰ্ভৰ কৰি পেলাই, বা হায়াৰ ছেকেণ্ডেৰীটো তেনেকুৱা, আৰু গোটেই প্ৰতিচ্ছবিখন স্পষ্ট হ'ব 25 মে'ৰ ভিতৰত। এতিয়া কথাটো হৈছে যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দুয়োটা অনুষ্ঠিত হোৱাটো খাটাং, কিন্তু তাত কিছু নিয়মাৱলী থাকিব। এতিয়া নিয়মাৱলীসমূহ তেখেতে কৈছেই যে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী 6টা 6টা ছাবজেক্ট হয়, কিন্তু ছাত্ৰ ছাত্ৰীয়ে অকল পৰীক্ষা দিব 3টা বিষয়ৰহে, নিজৰ চইচ মতে নিজে বাছি ল'ব লাগিব 3টা বিষয়। এতিয়াও কিন্তু তেখেতে ক্লিয়াৰ কৰি কোৱা নাই যে ইলেক্টিভ বা কম্পালচৰি ছাবজেক্টবোৰ কি হ'ব। হয়তো গোটেই খোপা ছাবজেক্টৰ ভিতৰত 3টা ছাবজেক্ট বাছি ল'ব লাগিব, গতিকে ভৱিষ্যতে আৰু নটিচ হয়তো আহিব, জাননী আহিব। আৰু তেখেতে এটা কথা ক্লিয়াৰ কৰি দিয়া নাই যে কোন তাৰিখৰ পৰা একজেক্টলি হ'ব। ইয়াৰ লগতে আৰু এটা কথা তেখেতে ক্লিয়াৰ কৰি দিয়া নাই যে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ প্ৰেক্টিকেল পৰীক্ষাবোৰ কেনেধৰণে কি কি হিচাপত অনুষ্ঠিত হ'ব। এই গোটেইখিনি সিদ্ধান্ত ল'ব শিক্ষামন্ত্ৰীয়ে অহা 25 মে' তাৰিখৰ ঠিক পিছতেই। গতিকে 25 মে'ৰ পিছতে নতুন কিবা খবৰ পালে তোমালোকক মই নিশ্চয় অৱগত কৰাম। এতিয়া আহোঁ টেটৰ ফলাফলৰ ওপৰত তেখেতে কি ক'লে। ইয়াৰ লগতে টেট যিটো এবাৰ ফলাফল ঘোষণা হৈছিলে তাত কিছু সংশোধনীৰ প্ৰয়োজন হ'ল। এতেকে আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিসকল শিক্ষাগুৰু আছে, যিসকল ইয়াৰ লগত জড়িত, তেওঁলোকে যিখিনি শুধৰণি কৰি দিছে সেই শুধৰণিৰ ভিত্তিত ইয়াৰ ফলাফল 1 সপ্তাহৰ ভিতৰতে ঘোষিত হ'ব। এই 1 সপ্তাহৰ ভিতৰতে ঘোষিত হ'ব, তাতকৈ পলম নহয়। তেন্তে এইখিনি আছিল তোমালোকক জনাবলগীয়া মোৰ ফালৰ পৰা ইনফৰমেশ্যন। নতুন কিবা খবৰ পোৱাৰ লগে লগে তোমালোকক জনোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ।